অভ্যাস এনেকুৱা এটা বস্তু যিয়ে আপোনাক সফল আৰু বিফল হোৱাত দুয়োটাতে সমানে প্ৰভাৱ পেলায় মদ খোৱাটো বেয়া অভ্যাস এইটো জানিও নাইণ্টি পাৰ্চেণ্ট মানুহে মদ খায় চিগাৰেট খোৱাটো বেয়া অভ্যাস চিগাৰেটৰ পেকেটৰ ওপৰতেই লিখা থাকে স্মকিং কচেছ কেঞ্চাৰ তথাপিও মানুহে চিগাৰেট খাবলৈ নেৰে গোটখা খোৱাটো স্বাস্থ্যৰ বাবে হানিকাৰক তথাপিও মানুহে গোটখা খাবলৈ নেৰে ইয়াৰ কাৰণ কি ইয়াৰ কাৰণ হৈছে মানুহে সদায় ভাল বস্তুতকৈ বেয়া বস্তুৰ ওপৰত বেছিকৈ আসক্ত হৈ পৰে ই এক অভ্যাসত পৰিণত হয় দহজন মানুহৰ সন্মুখত যদি দহ গিলাচ গাখীৰ আৰু দহটা মদৰ বটল ৰাখি দিওঁ তেন্তে মানুহে কোনটো গ্ৰহণ কৰিব আই এম চিয়'ৰ নজনেই মদৰ বটলটো তুলি ল'ব ঠিক সেইদৰে ইউটিউব ফেচবুক ইনষ্টাগ্ৰামত মানুহে কি চাই ভাল পায় নাইণ্টি পাৰ্চেণ্ট মানুহে চিনেমাৰ হিৰো হিৰইন মডেলিং কমেডি জোক এইবোৰ চাবলৈ ভাল পায় অৰ্থাৎ যিবোৰ বস্তুৱে মানুহক আকৰ্ষণ বেছিকৈ কৰে সেইবোৰ চাই মানুহে পৰম সন্তুষ্টি লাভ কৰে কিন্তু এইবোৰ কিমান সময়ৰ কাৰণে পাঁচ মিনিট দহ মিনিট এঘণ্টা নাইবা এদিন এইবোৰ হৈছে খন্তেকীয়া বস্তু আৰু খন্তেকীয়া বস্তুসমূহক যেতিয়া আপুনি পাৰ্মানেণ্ট কৰিব বিচাৰিব তেতিয়াই আপোনাৰ বেয়া অভ্যাসসমূহ আৰম্ভ হ'ব আৰু ই এক নিচাত পৰিণত হ'বলৈ ধৰিব এবাৰ যেতিয়া বেয়া অভ্যাস আৰম্ভ হ'ব তেতিয়া তাক আপুনি সহজেই একচেপ্ট কৰিবলৈ ধৰিব আৰু এনেদৰেই এটাৰ পাছত এটা এটাৰ পাছত এটাকৈ আপোনাৰ বেয়া অভ্যাসে আপোনাক এজন নিচা শক্ত ব্যক্তিলৈ ৰূপান্তৰ কৰিব বেয়া অভ্যাস গঢ়ি তুলিবলৈ অতি সহজ কিন্তু ভাল অভ্যাস গঢ়িবলৈ বহু সময়ৰ প্ৰয়োজন হয় ঘৰ এটা ভাঙিবলৈ অতি সহজ ঘৰ এটা পুনৰ নিৰ্মাণ কৰাটো ইমান সহজ নহয় মানুহ বেয়া হবলৈ খন্তেক সময়ো নালাগে কিন্তু ভাল হবলৈ বহু বছৰ লাগিব পাৰে জীৱন ধ্বংস কৰিবলৈ সহজ কিন্তু জীৱনক গঢ়ি তুলিবলৈ বহু পৰিশ্ৰমৰ প্ৰয়োজন হয় বহু কষ্ট কৰিবলগীয়া হয় বিৰাট কোহলি শচীন টেণ্ডুলকাৰ এম এছ ধোনী এদিনতে সফল ক্ৰিকেটাৰ হোৱা নাই তাৰ আঁৰত বহুত কষ্ট বহু পৰিশ্ৰম আৰু ভাল ভাল অভ্যাস গঢ়ি তুলিবলগীয়া হৈছে নৰেন্দ্ৰ মোদী হিমন্ত বিশ্ব শৰ্মা এদিনতে সফল পলিটিচিয়ান হোৱা নাই তেওঁলোকেও নিজৰ জীৱনত বহু কষ্ট বহু পৰিশ্ৰম আৰু বহুতো ভাল ভাল অভ্যাস গঢ়ি তুলিবলগীয়া হৈছে পৃথিৱীৰ যিমানবোৰ সফল ব্যক্তি আছে তেওঁলোকে কোনেও এদিনতে সফলতা লাভ কৰিবলৈ সক্ষম হোৱা নাই তেওঁলোকৰ প্ৰত্যেকেই নিজৰ বাবে এনেকুৱা কিছুমান অভ্যাস বনাই লৈছে যি অভ্যাসে তেওঁলোকক একো একোজন সফল ব্যক্তি হিচাপে পৰিগণিত কৰিব すいません。 এওঁলোকে মদ খোৱা অভ্যাস বনোৱা নাই চিগাৰেট খোৱা অভ্যাস বনোৱা নাই গুটখা খোৱা অভ্যাস বনোৱা নাই নাইবা ফেচবুক বা ইনষ্টাত আহি দিনটো সেইবোৰ খুচৰি থকাৰ অভ্যাস বনোৱা নাই তেনেহ'লে এওঁলোকৰ কি এনে অভ্যাস আছে যি অভ্যাসে এইসকল লোকক ইমান ছাকচেছফুল বনাবলৈ সক্ষম হৈছে আহক আজিৰ এই ভিডিঅ'টিত জানিবলৈ চেষ্টা কৰোঁ সফল ব্যক্তিসকলৰ টুৱেণ্টি ওৱান হেবিটছ আছে এই টুৱেণ্টি ওৱান হেবিটছৰ প্ৰথমটি হ'ল সফল ব্যক্তিয়ে সদায় ডাঙৰ সপোন দেখে এটা কথা সদায় মনত ৰাখিব মানুহ সদায় প্ৰথমে মনৰ ভিতৰত সফল হয় আৰু তাৰ পাছতহে বাস্তৱত সফল হয় সফল ব্য়ক্তিয়ে সদায় নিজকে এজন সফল ব্য়ক্তি হিচাপে সপোন দেখিবলৈ ভাল পায় আৰু এই সপোন এই চিন্তাধাৰাই তেওঁক বাস্তৱত এজন সফল ব্যক্তি হিচাপে গঢ়ি তোলাত সহায় কৰে আৰু আমি কি কৰো আমি ডাঙৰ সপোন দেখিবলৈ ভয় কৰোঁ ডাঙৰ কথা ভাবিবলৈ ভয় কৰোঁ আমাৰ মনত এইটোৱেই চিন্তা আহে যে আমিনো ক'ত এইবোৰ কৰিব পাৰিম আমাৰ কোনো অকাতেই নাই এনেধৰণৰ নিগেটিভ চিন্তাৰে আমাৰ মন ভৰি থাকে যদি সফল হ'বলৈ চিন্তাই নকৰে যদি সফল হোৱাৰ সপোনেই নেদেখে তেন্তে সফল কেনেকৈ হ'ব পাৰিব সফলতা অট'মেটিক আপোনাৰ হাতলৈ নাহে সফলতা প্ৰথমে আপোনাৰ মনত আনিব লাগিব আৰু তাৰ পাছত তাক বাস্তৱত ৰূপ দিবলৈ প্ৰচেষ্টা হাতত ল'ব লাগিব নম্বৰ টু সফল ব্যক্তিয়ে সদায় নিজৰ লক্ষ্য স্থিৰ কৰি লয় যিজন ব্যক্তিৰ লক্ষ্য স্থিৰ অলৰ সেই ব্যক্তি শলা বমা অকোৱা পকোৱা ৰাস্তাটো আগবাঢ়ি যাব পাৰে কিন্তু যদি আপোনাৰ কোনো স্পষ্ট লক্ষ্যই নাথাকে তেন্তে ভাল ৰাস্তাৰেও আপুনি আগবাঢ়ি যাব নোৱাৰিব সফল হ'ব নোৱাৰিব যদি আপুনি গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ যাব বিচাৰে তেন্তে ডিব্ৰুগড়লৈ যোৱাৰ পাছতেই উঠিব লাগিব যদি ধুবুৰী যোৱাৰ পাছত উঠে তেন্তে ডিব্ৰুগড় পাবনে বাৰু কেতিয়াও নাপায় যিজন ব্যক্তিৰ জীৱনত স্পষ্ট কোনো লক্ষ্য নাথাকে সেইজন ব্যক্তিক জীৱনে সেই ঠাইলৈ লৈ যাব যি ঠাইত তেওঁ কেতিয়াও যাব নিবিচাৰে আৰু শেষত তেওঁ কান্দি কাটি অনুশোচনা কৰি ভাগৰি পৰে নাম্বাৰ থ্ৰী সফল ব্যক্তিয়ে সদায় নিজক আত্মনিৰ্ভৰশীল ব্যক্তি হিচাপে গঢ়ি তোলে যেতিয়া আপুনি নিজক এজন আত্মনিৰ্ভৰশীল ব্যক্তি হিচাপে গঢ়ি তুলিব তেতিয়া আপোনাৰ এক উদ্যোগী মনোভাৱ জাগি উঠিব এজন উদ্যোগী ব্যক্তিয়ে আনৰ আশাত কেতিয়াও বহি নাথাকে তেওঁ নিজেই নিজৰ কামসমূহ কৰি গৈ থাকে তেওঁ নিজেই নিজৰ মালিক হ'ব বিচাৰে আৰু কেতিয়াও কাৰোবাৰ তলতীয়া হৈ কাম কৰিব নিবিচাৰে নাম্বাৰ ফ'ৰ সফল ব্যক্তিয়ে সদায় সেইটো কাম কৰে যিটো কাম কৰি তেওঁ ভাল পায় যেতিয়া আপুনি নিজৰ পচন্দৰ কামটো কৰিবলৈ ল'ব তেতিয়া আপুনি জীৱনত আৰু অন্য কোনো কামেই কৰিবলগীয়া নহয় সফল ব্যক্তিয়ে কয় যে তেওঁ জীৱনত এদিনো কাম কৰা নাই কিয় কাৰণ তেওঁ যিটো কাম কৰে সেইটো তেওঁৰ বাবে বুজা বা আমনিদায়ক নহয় বৰঞ্চ সেই কামটো কৰি তেওঁ পৰম আনন্দ লাভ কৰে নাম্বাৰ ফাইভ সফল ব্যক্তিসকলে যি কাম কৰে সকলো পৰিপাটি আৰু ভালকৈ কৰিবলৈ সদায় চেষ্টা কৰে যিসকল ধনী আৰু ছাকচেছফুল ব্যক্তি তেওঁলোকে কেতিয়াও কামক পিছলৈ থৈ নিদিয়ে কাম কৰিবলৈ ভয় নকৰে আৰু যি কৰে সকলো ডিচিপ্লিন হৈ কৰিবলৈ চেষ্টা কৰে যিটো কাম জানে সেই কামটো আৰু অধিক ভালকৈ জানিবলৈ সদায় শিকিব বিচাৰে সফলতাৰ এটা চিৰসত্য নিয়ম আছে আপোনাৰ জীৱন তেতিয়াহে ভাল হ'ব যেতিয়া আপুনি ভাল হ'ব নাম্বাৰ ছিক্স হ'ল সফল ব্যক্তিয়ে পৰিশ্ৰমৰ লগতে স্মাৰ্ট ৱৰ্ক কৰিবলৈ ধৰে আপোনাৰ ভাগ্য তেতিয়াহে ভাল হ'ব যেতিয়া আপুনি পৰিশ্ৰম কৰিব বুদ্ধিৰে কামসমূহ কৰিব মানুহে সপ্তাহটোত কেৱল এভাৰেজ চল্লিছ ঘণ্টাহে কাম কৰে যদি আপুনিও সপ্তাহত কেৱল চল্লিছ ঘণ্টাহে কাম কৰে তেন্তে আপুনি কেৱল খাই বৈ জীয়াই থাকিব পাৰিব তাতকৈ বেছি একো কৰিব নোৱাৰে সফল ব্যক্তিয়ে সপ্তাহত গড়ে ষাঠি ঘণ্টাকৈ কাম কৰে অৰ্থাৎ আনতকৈ বিশ ঘণ্টা বেছি চল্লিছ ঘণ্টা আপোনাৰ নিজৰ বৰ্তমানৰ কাৰণে আৰু বিছ ঘণ্টা ভৱিষ্যতৰ কাৰণে কাম কৰিব লাগে নাম্বাৰ ছেভেন সফল ব্যক্তিয়ে সদায় নতুন কিবা এটা শিকিবলৈ বিচাৰে তেওঁলোকে যি কামেই নকৰক কিয় সদায় সেই কামটো ডেভেলপ কৰিবলৈ নিজকে আৰু অধিক শিকিবলৈ বিচাৰে কিন্তু আমি কি কৰো আমি সদায় এটা কামকে যথেষ্ট বুলি সেইটোকে ভৰসা কৰি জীৱনটো পাৰ কৰি দিওঁ আৰু কোনো ধৰণৰ নতুন কাম বা নতুন কথা শিকিবলৈ ইচ্ছা নকৰোঁ নাম্বাৰ এইট সফল ব্যক্তিয়ে সদায় নিজক প্ৰথমে গুৰুত্ব দিয়ে নিজৰ কাৰণে কাম কৰে নিজৰ ইনকামৰ কমেও দহ শতাংশ সদায় নিজক পে' কৰিব লাগে আপোনাৰ যিমানেই সম্পত্তি নাথাকক কিয় বা আপোনাৰ যিমানেই অভাৱ নাথাকক কিয় যিমান সমস্যাই নাথাকক কিয় যিকোনো প্ৰকাৰে প্ৰতিমাহে আপোনাৰ ইনকামৰ পৰা কমেও দহ শতাংশ নিজৰ কাৰণে ৰাখিব লাগে আৰু বাকী থকা নব্বৈ শতাংশৰে সকলো কাম কৰিব লাগে নাম্বাৰ নাইন সফল ব্যক্তিয়ে সদায় নিজে কৰি ভালপোৱা কামটোত পাৰ্গত হ'ব বিচাৰে সৰু ডাঙৰ যি কামেই নহওক কিয় তেওঁলোকে ইয়াৰ ওপৰত সদায় আনতকৈ বেছি এক্সপাৰ্ট হ'ব বিচাৰে যিমানে আপুনি আনক ভেলিউ দিব সিমানে আপুনি ইনকাম কৰিব পাৰিব যিজন ব্যক্তিৰ ভেলিউ বেছি সেইজন ব্যক্তিক মাৰ্কেটে আৰু অধিক ভেলিউ দিব Yeah. নাম্বাৰ টেন সফল ব্যক্তিয়ে সদায় আন মানুহৰ কামত অহা বা আন মানুহৰ সহায় হোৱা কামবোৰ কৰিবলৈ প্ৰয়াস কৰে সদায় এনে এটা কাম কৰিব লাগে যাৰ পৰা আপুনি আনক সহায় কৰিব পাৰে নাইবা আনৰ কামক সহজ কৰি তুলিব পাৰে আনৰ উপকাৰী কাম কৰিলে আপুনি জীৱনত সিমানেই সফল হ'ব পাৰিব যিমান আপুনি হ'ব বিচাৰে নাম্বাৰ ইলেভেন সফল ব্যক্তিয়ে সদায় আনৰ সৈতে ভাল ব্যৱহাৰ ৰাখে আৰু মাৰ্জিত হৈ কথা পাতে এটা কথা সদায় মনত ৰাখিব যদি আপুনি আনৰ পৰা ভাল ব্যৱহাৰ বিচাৰে তেন্তে আপুনি প্ৰথমে আনক ভাল ব্যৱহাৰ কৰিব লাগিব যদি আপুনি আনক ভাল ভাল ব্যৱহাৰ কৰিব নাজানে যদি আপুনি আনক ঠগিব বিচাৰে তেন্তে আপুনিও এদিন আনৰ পৰা ঠগ খাব লাগিব আৰু আপোনাকো কোনেও ভাল ব্যৱহাৰ নকৰিব নাম্বাৰ টুৱেলভ সফল ব্যক্তিয়ে প্ৰথমে নিজৰ ভেটি মজবুত কৰি লয় ভেটি মানে আপোনাৰ ফাউণ্ডেশ্যন আৰম্ভণিতে আপোনাৰ স্বভাৱ চৰিত্ৰ অভ্যাস এইসমূহ ঠিক কৰিব নোৱাৰিলে আপোনাৰ ভেটি কেতিয়াও মজবুত নহ'ব আৰু আপুনি কেতিয়াও সফল হ'ব নোৱাৰিব নাম্বাৰ থাৰ্টিন সফল ব্যক্তিয়ে সদায় পজিটিভ চিন্তা কৰি ভাল পায় সকলো কামতে তেওঁলোক পজিটিভ হৈ থাকে তেওঁ কৰা কামটো সফলেই হওক বা বিফলেই হওক কেতিয়াও নিগেটিভিটিক আশ্ৰয় নিদিয়ে তেওঁলোকে নিজকে সদায় আনতকৈ বেষ্ট বুলি ভাবে হাজাৰ বাৰ বিফল হ'লেও কেতিয়াও হাৰ মানি নলয় আৰু এই পজিটিভ চিন্তাৰে তেওঁ জীৱনত এদিন সফল হ'বলৈ সক্ষম হয় নাম্বাৰ ফ'ৰটিন সফল ব্যক্তি সদায় নিজৰ টাইম মেনেজ কৰিবলৈ শিকে আমাৰ এটা বেয়া লক্ষণ আছে যে কোনোবাই কিবা এটা কথা সুধিলে আমি চিধাই কৈ দিওঁ যে আমাৰ টাইম নাই বা আমি আজৰি সময়খিনিতো এনেকৈ ভাবোঁ যে আমাৰ লগত টাইমেই নাই আমি লাইফত আৰাম ল'বলৈ সময় পাওঁ কিন্তু এটা কামৰ বাহিৰে দুটা কাম কৰিবলৈ আমি সময় নাপাওঁ আমি সময়ক ব্যৱহাৰ কৰিব নাজানো যেতিয়ালৈকে আপুনি সময়ক ব্যৱহাৰ কৰিবলৈ নিশিকে তেতিয়ালৈকে সময়ে আপোনাক ব্যৱহাৰ কৰি থাকিব আৰু সময়ে আপোনাক এনেকৈ ব্যৱহাৰ কৰিব যে আপুনি সময়তকৈ কেতিয়াও আগবাঢ়িছে যাব নোৱাৰিব নাম্বাৰ ফিফটিন সফল ব্যক্তিয়ে কেতিয়াও আনৰ তলতীয়া হৈ কাম কৰিব নিবিচাৰে তেওঁ কেতিয়াও এটা চাকৰিৰ পিছত দৌৰি নাথাকে তেওঁ সদায় নিজৰ ভৰিৰ ওপৰত ভৰি দি থিয় হ'বলৈ শিকে তেওঁ আনৰ হুকুম মানি কাম কৰিব নোৱাৰে তেওঁ কাৰোবাৰ আণ্ডাৰত চাকৰি কৰি এজন চাকৰৰ দৰে থাকিব নিবিচাৰে তেওঁ সদায় মালিক হৈ থাকিব বিচাৰে নাম্বাৰ ছিক্সটিন সফল ব্যক্তিয়ে কেতিয়াও আনক আগতীয়াকৈ হয় হ'ব পাৰিম ইত্যাদি নকয় তেওঁলোকে আনৰ ৰিস্ক লৈ নিজৰ বাবে কেতিয়াও বোজা কঢ়িয়াব নিবিচাৰে আৰু আমি কি কৰোঁ সকলো সময়তে হয় সুযোৰ কৰি আনৰ বোজা নিজৰ গাত পাতি লওঁ আনক না বুলি ক'ব নোৱাৰোঁ এইটো আপোনাৰ চবতকৈ ভুল সিদ্ধান্ত না বুলি ক'বলৈ শিকক নহ'লে মানুহে আপোনাক সদায় ব্যৱহাৰ কৰি থাকিব নাম্বাৰ ছেভেণ্টিন সফল ব্যক্তিয়ে কেতিয়াও আনৰ আগত শ্ব' অফ নকৰে মোৰ আমুক আছে মোৰ তামুক আছে এইবোৰ নকয় আৰু তেওঁলোকে কেতিয়াও টকা অভাৱত খৰচ নকৰে তেওঁলোকে তেতিয়াহে খৰচ কৰে যেতিয়া অতি প্ৰয়োজন হয় নাম্বাৰ এইটিন সফল ব্যক্তিয়ে সদায় আগতে নিজৰ বাবে সম্পত্তি কিনে এচেটছ কিনে আৰু এচেটছসমূহৰ পৰা পোৱা ইনকামেৰে পিছত অন্য লাকজাৰিজ বস্তু কিনে নাম্বাৰ নাইণ্টিন সফল ব্যক্তিসকলে সদায় আত্ম অনুশাসন মানি চলে তেওঁলোকে নিজৰ বাবে ডেইলি ৰুটিন মানি চলে উদাহৰণস্বৰূপে যদি আপুনি ৰাতিপুৱা ছয় বজাত উঠিব লাগে তেন্তে যিকোনো কাৰণতে নহওক কিয় ৰাতিপুৱা ছয় বজাত উঠিবই লাগিব ৰাতি দেৰিকৈ হ'লেও আপুনি পুৱা ছয় বজাতেই উঠিব লাগিব ছেল্ফ ডিচিপ্লিন এনেকুৱা এটা বস্তু যিটো নাথাকিলে কোনো ব্যক্তি জীৱনত সফল হ'ব নোৱাৰে নাম্বাৰ টুৱেণ্টি সফল ব্যক্তিয়ে সদায় পজিটিভ লোকৰ সৈতে সম্পৰ্ক ৰাখে তেওঁলোকে এনে ব্যক্তিৰ সৈতে বন্ধুত্ব কৰে যিয়ে সদায় পজিটিভ চিন্তা কৰে আপোনাৰ সফলতাও আপোনাৰ লগ বন্ধু আৰু পৰিয়ালৰ ওপৰত নিৰ্ভৰ কৰে আপুনি যদি সদায় নিগেটিভ চিন্তা কৰা মানুহৰ সৈতে চলা ফুৰা কৰে তেন্তে আপোনাৰ চিন্তাধাৰাও সদায় নিগেটিভেই হৈ থাকিব সেয়েহে সদায় পজিটিভ লোকৰ সৈতে উঠা বহা কৰিব লাগে আৰু নিৰাশাবাদী লোকৰ পৰা সদায় দূৰত থাকিব লাগে নাম্বাৰ টুৱেণ্টি ওৱান আৰু অন্তিম অভ্যাসটি হ'ল সফল ব্যক্তিয়ে সদায় নিজৰ স্বাস্থ্যৰ যত্ন লয় এটা সুস্থ দেহতহে সুস্থ মনৰ বিকাশ ঘটে সদায় স্বাস্থ্যসন্মত আহাৰহে গ্ৰহণ কৰিব লাগে আৰু সপ্তাহৰ ক্ৰমেও দুটা দিন শৰীৰ চৰ্চা কৰিব লাগে স্বাস্থ্য যদি ভালে ৰাখিব নোৱাৰে তেন্তে যিমান সম্পত্তি ঘটিলেও টকা পইচা উপাৰ্জন কৰিলেও সেইবোৰক কেতিয়াও ভালদৰে উপভোগ কৰিব নোৱাৰে বন্ধু বান্ধৱীসকল এয়া আছিল সফল ব্যক্তিৰ একৈছটা অভ্যাস যিকেইটা অভ্যাস ফ'ল' কৰি আপুনিও জীৱনত সফলতা লাভ কৰিব পাৰিব ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ